হেল্ল' মিছাল ফুলবৰুৱা আশা কৰোঁ ভালে আছা। কলেজত আজি বহুদিন ধৰি আমাৰ দেখা সাক্ষাৎ হোৱা নাই। বৰ মন যায় জানা, সেই নীলা নীলা দুচকুৰ বিজুলী যেন চাৱনিত নিজক বাৰে বাৰে হেৰুৱাবলৈ, লাহি পাহি প্ৰতি খোজত জিলিকি উঠা তোমাৰ যৌৱনৰ খিলখিলনিবোৰত একেবাৰে মাতাল হৈ পৰিবলৈ। তুমি বিলাই যোৱা সেই ক্লিনিক প্লাছৰ চিনাকি লগা গোন্ধই মোক যেন প্ৰতিবাৰেই দুৰ্বল কৰি তোলে। ফুড নেষ্টত বহি বান্ধৱীৰ লগত বাৰ্তালাপ কৰোঁতে তোমাৰ দুয়ো যেতিয়া কঁপিবলৈ ধৰে, তেতিয়া মোৰ বুকুৰ ধপধপনিবোৰ যেন প্ৰতি ছেকেণ্ডত সেই দূৰ দিগন্তলৈ উৰা মাৰে। খুব মন যায় তোমাৰ উকা কপালখনত এটি বিশ্বাসৰ চুমা আঁকিবলৈ, নতুবা তোমাক সাবত মাৰি লৈ প্ৰণয়ৰ এটি মিঠা গীত গাবলৈ। হৃদয় তেতিয়াই অনুগ্ৰহ কৰে তোমাৰ নামত কবিতা লিখি আকৌ এবাৰ কবি হৈ যাবলৈ। পিছে তুমি জানো কেতিয়াবা মানি ল'বা মোৰ এই কাহিনীৰ দৰে ভাল পোৱা? বাৰু যি কি নহওক, অতি সোনকালেই লগ পাম দিয়া। ধন্যবাদ।